অইল ইন্ডিয়া লিমিটেড গ্যাস লিমিটেডর গ্যাস পরিবাহী পাইপৰ পুনৰ গ্যাস নিগমনৰ ঘটনা সংঘটিত হৈছে। এইবাৰ স্থান টিপলিঙৰ মূল পথ আছে, মূল পথৰ সমীপতে আচলতে দীৰ্ঘদিনৰ পৰা গেছ নিগমনৰ ঘটনা সংঘটিত হৈ আহিছে। মই মোৰ সহযোগীক ইয়াৰ ফটো দৃশ্য দেখাবলৈ অনুৰোধ কৰিম। এয়া হৈছে টিপলিং স্থিত যি মূল পথ আছে, মূল পথৰ সমীপৰ এয়া দৃশ্য। আপুনি চক আছে, ছবিয়ে কেতিয়াও মিছা কথা নকয়, ইয়াত অসৰহ গতিত গেছ নিগমনৰ ঘটনা সংঘটিত হৈছে। ভয়ংকৰ এটা পৰিৱেশ, এয়া চক ফটোৱে কেতিয়াও মিছা কথা নকয়। দীৰ্ঘদিনৰ পৰা ইয়াতে অইল ইণ্ডিয়া লিমিটেডৰ গেছ পৰিবাহী পাইপৰ পৰা অহৰহ গতিত গেছ নিগমনৰ ঘটনা সংঘটিত হৈ আছে। ইয়াৰ স্থানীয় ৰাইজ আৰু ব্যৱসায়ী যিবিলাক প্ৰতিষ্ঠানৰ যিবিলাক লোক আছে, এই লোকসকলে দীৰ্ঘদিনৰ পৰা অইল ইণ্ডিয়া লিমিটেডৰ বিষয়া কৰ্মচাৰীক বা বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰি আহিছে যদিও আজিকো প্ৰতি তেওঁলোকে কোনো ধৰণৰ সুব্যৱস্থা নকৰাত ইয়াতে স্থানীয় ৰাইজ আচলতে আতংকিত হৈ পৰিছে। ইয়াতে ব্যৱসায়ী প্ৰতিষ্ঠানৰ এগৰাকী ব্যক্তি মোৰ লগত আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম। দাদা, আপোনাৰ ঠিক দোকানৰ সমীপতে ইয়াতে অহৰহ গতিত গেছ নিগমন ঘটনা সংঘটিত হৈছে। এই গেছ কেতিয়াৰ পৰা আপুনি নিগমন হৈ আছে বা ওলাই আছে আপুনি কি ক'ব? দেখাৰ পৰাতো কালি বেছিলে গ'লগৈ, আগৰ পৰাই গেছ লিক হৈ আছিলে। এদিন অকণমানকৈ জুই লাগিছিলে ইয়াতে, তাৰপিছত আমি নুমোৱালোঁ। তাৰপিছত বিভাগীয় কৰ্তৃপক্ষ আহি পেলাই তেওঁলোকে অকণমান মেৰামতি কৰিছিলে। মেৰামতি কৰাৰ পিছতো একেভাগেই আছে এতিয়ালৈকে। আৰু এই 4 ইঞ্চি লাইন এটা বহাই দিলে, লাইনটোৰ কাৰণে এটা টেঞ্চ খান্দিলে, টেঞ্চটো খন্দাৰ পৰা এই লাইনটো মানে বাহিৰলৈ ওলাই আহিলে, তাৰপৰা মানে গেছটো বেছি নিৰ্গত হৈছে এতিয়া। আপোনালোকে যিহেতু জুইৰ লগতে কাম কৰা হয়, আপোনালোকে ভয় খাইছে নেকি? অৱস্থাটো ভয় খাইছিলোঁ, কাৰণ এদিন মানে আমি নজনা কাৰণে লাগি গৈছিলে। এতিয়া মানে আমাতকৈও মানে কিছুমান অজান ব্যক্তি আহি পেলাই যদি চিগাৰেট এটা জ্বলাই দিয়ে, ধৰক তাতে পেলাই দিয়ে নজনাকৈ, তেতিয়াতো এটা ডাঙৰ ইছ্যু হৈ যাব ইয়াত। আপোনালোকে ভয় খাইছে নিশ্চয়? ভয়টো খাইছোঁ, নিশ্চয় খাইছোঁ। দোকান কেনেকৈ চলাইছে আপুনি? দোকান সেই ভয়ৰ মাজতে চলাই আছোঁ আৰু। আমাৰ তেওঁলোকে গোটেইকেইটাই গম পাই সতৰ্ক কৰি পেলাই কাম কৰি আছে, ইফালে কৰোঁ আমি বেছিভাগ। হয়, ধন্যবাদ জনাইছোঁ। মই আচলতে দৃশ্য দেখাইছোঁ, ইয়াতে হৈছে এই ব্যৱসায় প্ৰতিষ্ঠান, লোহৰ এখন দোকান, ইয়াতে ৱেল্ডিং কৰিবলগীয়া হয় আৰু ৱেল্ডিঙৰ পৰা অহৰগতিত আপোনাৰ ফিৰিঙতি ওলাই আছিলে। ফিৰিঙতি ওলোৱাৰ পৰিপ্ৰেক্ষিতত যিকোনো মুহূৰ্ততে এই স্থানত অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ব পাৰে আৰু তাৰ ফলত ভয়ংকৰ পৰিস্থিতি উদ্ভৱ হ'ব পাৰে। আমি এইখিনিতে NT24 দৰ্শকসকলক কৈ থৈ দিওঁ। ইয়াৰ পূৰ্বে দুলীয়াজানৰ যি মাজমজিয়াৰ শইকীয়া মাৰ্কেটৰ সমীপত আচলতে অইল ইণ্ডিয়া লিমিটেডৰ যি গেছ পৰিবাহী পাইপ আছে, গেছ পৰিবাহী পাইপত অহৰহ গতিত আচলতে গেছ নিগমনৰ ঘটনা সংঘটিত হৈছিল। এই ক্ষেত্ৰত NT24 ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত অইল ইণ্ডিয়া লিমিটেডৰ বিষয়া কৰ্মচাৰী আচলতে গা লৰিছিল। তাৰ পাছত তাৎক্ষণিকভাৱে গেছ নিগমনৰ যি হৈছিল তাত তেওঁলোকে বন্ধ কৰিবলৈ সক্ষম হৈছিল। পুনৰ আমি কৈছোঁ, টিপলিঙত এতিয়া পুনৰ দীৰ্ঘদিনৰ পৰা গেছ নিগমনৰ ঘটনা সংঘটিত হৈ আছে, যাকে লৈ এতিয়া স্থানীয় ৰাইজ আৰু ব্যৱসায়ী প্ৰতিষ্ঠান আছে তেওঁলোক শংকিত হৈ পৰিছে। পুনৰ এটা মই দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ। এয়া হৈছে চক, আপোনালোকে এওঁলোকে ব্যৱসায় প্ৰতিষ্ঠানত আচলতে এনেকৈ ৱেল্ডিঙৰ কাম কৰিবলগীয়া হয়। ইয়াতে তেওঁলোকক কৰাৰ পাছতে ফিৰিঙতি ওলাই যিকোনো পৰিস্থিতি ইয়াত উদ্ভৱ হ'ব পাৰে, আচলতে অগ্নিসংযোগ হ'ব পাৰে। অগ্নিসংযোগ হোৱাৰ পাছতে এটা ভয়ংকৰ পৰিস্থিতি উদ্ভৱ হ'ব পাৰে, যাৰ কাৰণে স্থানীয় ৰাইজ এতিয়া শংকিত হৈ পৰিছে। অতি শীঘ্ৰে অইল ইণ্ডিয়া লিমিটেডৰ বিষয়া কৰ্মচাৰী ইয়াত উপস্থিত হওক আৰু এই গেছ পৰিবাহী পাইপৰ পৰা যি গেছ নিগমনৰ ঘটনা সংঘটিত হৈছে ইয়াক নিৰাময় কৰিবলৈ যত্ন কৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।